বহু অঞ্চলত মাইক্রো ফাইন্যান্স কোম্পানিয়ে এক প্রকার আমার আই মাতৃসকলের উপর নারকীয় নির্যাতন চলাইছিল। অসম বিধানসভাত যোৱা কেইদিনমান আগতে আমি এখন আইন প্রণয়ন করেছো যে এই আইনের সহায়ত কোনো মাইক্রো ফাইন্যান্স কোম্পানির এজেন্টে মহিলার ঘরত যাব নোৱাৰিব, টিভির চুর করিব নোৱাৰিব, টিনপাত উঠাই আনিব নোৱাৰিব। আমার প্রচেষ্টা হব যে একো একোগৰাকী আই মাতৃৰ নামত যি ঋণ আছে সেই ঋণৰ পৰাও তেওঁলোকক আমি যিমান সোনকালে পাৰো আমি যাতে মুক্ত কৰি তেওঁলোকক গৌৰৱৰ জীৱন আমি পুনৰ এবাৰ উভতাই দিব পাৰো, সেই সংকল্পৰো বিধানসভাৰ মজিয়াত মই কৰিছিলোঁ যে নহয়, আমি কেতিয়াও অসমৰ আই মাতৃক আমি মাইক্রো ফাইন্যান্স কোম্পানিৰ দালালসকলৰ ওচৰত আমি কেতিয়াও তেওঁলোকৰ সন্মান বিক্রি কৰিব দিব নোৱাৰো, আৰু সেই প্ৰতিশ্ৰুতিৰে আমি আগুৱাই যাম আৰু আমাৰ লক্ষ্যত উপনীত হ'ম। আমি কনকলতা মহিলা সবলীকৰণ যোজনাৰ আঁচনিৰ কাম আৰম্ভ কৰিছিলোঁ। যোৱা বছৰ কেইটাত আমি মহিলা গ্ৰুপসমূহলৈ 25,000 টকা আগবঢ়াইছিলোঁ। অহা এমাহৰ ভিতৰত আমি মহিলা গ্ৰুপসমূহলৈ আকৌ এবাৰ 50,000 টকা তেওঁলোকৰ বেংক একাউণ্টত জমা দিয়াৰ বাবে আমি সিদ্ধান্ত লৈছোঁ। আজি বিয়া নোহোৱা ছোৱালীসকলক পেঞ্চনৰ বাবে আইদেউ সন্ধিকৈ পেঞ্চন আঁচনি আমি আৰম্ভ কৰিছোঁ। স্বয়ং আঁচনিৰ জৰিয়তে অসমৰ যুৱ শক্তিৰ মাজত আত্মবিশ্বাস উভতাই আনিবলৈ 2 লাখ ডেকা ল'ৰা ছোৱালীৰ একাউণ্টত আমি 50,000 টকাকৈ দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ।